চিৰাং জিলাৰ বিজনীৰ পূব খামাৰপাৰাত অনুষ্ঠিত হৈছে 92 সংখ্যক শ্ৰী শ্ৰী জগদ্ধাত্ৰী পূজা আৰু মেলা। বিজনীৰ পূব খামাৰপাৰাত জগদ্ধাত্ৰী পূজা আৰু মেলাত বিভিন্ন শ্ৰেণীৰ ৰাইজে অংশগ্ৰহণ কৰে। বিজনীৰ পূব খামাৰপাৰাৰ জগদ্ধাত্ৰী মন্দিৰত পূজা আগবঢ়ালে পৰিয়ালৰ অপায় অমংগল দূৰ হোৱাৰ লগতে মংগল সাধন হয়। বিজনীৰ পূব খামাৰপাৰাৰ জগদ্ধাত্ৰীৰ মন্দিৰত পূজা দিবলৈ ভক্তপ্ৰাণ ৰাইজে খ খ মন্দিৰ প্ৰাংগণত ভিৰ কৰা পৰিলক্ষিত হয়। চিৰাং জিলাৰ বিজনীৰ পূব খামাৰপাৰাৰ মন্দিৰত জগদ্ধাত্ৰীৰ পূজা আৰু মেলা 21 নৱেম্বৰৰ পৰা 25 নৱেম্বৰলৈকে 5 দিনীয়াকৈ জগদ্ধাত্ৰীৰ পূজা আৰু মেলা উদযাপন কৰা হ'ব। আমাৰ এই জগদ্ধাত্ৰী পূজাখন 5 দিনীয়া কাৰ্যসূচীৰে এইবাৰ পালন কৰিবলৈ ওলাইছোঁ আৰু এইটো আমাৰ 1931 চনতে স্থাপিত হোৱা জগদ্ধাত্ৰী পূজা। আৰু এই পূজাখন আমাৰ এই অঞ্চলৰ সকলো ৰাইজে শান্তি সম্প্ৰীতিৰ মাজত এই পূজা মেলাখন পালন কৰা হয়। ইয়াত সকলো ভক্তই ইয়াত বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহে আমাৰ শান্তি সম্প্ৰীতিৰে এই পূজাখন চলাই আছে। কাৰ্যসূচী 5 দিনীয়া কাৰ্যসূচীৰে পালন কৰা হৈছে 5 দিনীয়া। চিৰাং জিলাৰ বিজনীৰ পূব খামাৰপাৰাত অনুষ্ঠিত হৈছে 92 সংখ্যক শ্ৰী শ্ৰী জগদ্ধাত্ৰী পূজা আৰু মেলা। বিজনীৰ পূব খামাৰপাৰাত জগদ্ধাত্ৰী পূজা আৰু মেলাত বিভিন্ন শ্ৰেণীৰ ৰাইজে অংশগ্ৰহণ কৰে। বিজনীৰ পূব খামাৰপাৰাৰ জগদ্ধাত্ৰী মন্দিৰত পূজা আগবঢ়ালে পৰিয়ালৰ অপায় অমংগল দূৰ হোৱাৰ লগতে মংগল সাধন হয়। বিজনীৰ পূব খামাৰপাৰাৰ জগদ্ধাত্ৰীৰ মন্দিৰত পূজা দিবলৈ ভক্তপ্ৰাণ ৰাইজে খ খ মন্দিৰ প্ৰাংগণত ভিৰ কৰা পৰিলক্ষিত হয়। চিৰাং জিলাৰ বিজনীৰ পূব খামাৰপাৰাৰ মন্দিৰত জগদ্ধাত্ৰীৰ পূজা আৰু মেলা 21 নৱেম্বৰৰ পৰা 25 নৱেম্বৰলৈকে 5 দিনীয়াকৈ জগদ্ধাত্ৰীৰ পূজা আৰু মেলা উদযাপন কৰা হ'ব। আমাৰ এই জগদ্ধাত্ৰী পূজাখন 5 দিনীয়া কাৰ্যসূচীৰে এইবাৰ পালন কৰিবলৈ ওলাইছোঁ আৰু এইটো আমাৰ 1931 চনতে স্থাপিত হোৱা জগদ্ধাত্ৰী পূজা। আৰু এই পূজাখন আমাৰ এই অঞ্চলৰ সকলো ৰাইজে শান্তি সম্প্ৰীতিৰ মাজত এই পূজা মেলাখন পালন কৰা হয়। ইয়াত সকলো ভক্তই ইয়াত বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহে আমাৰ শান্তি সম্প্ৰীতিৰে এই পূজাখন চলাই আছে। কাৰ্যসূচী 5 দিনীয়া কাৰ্যসূচীৰে পালন কৰা হৈছে 5 দিনীয়া।